অন এনি আদাৰ হলিডে' অ'ৰ উইকলি ডে' অফ ৰেষ্ট উইচ উইল বি ডিচাইডেড বাই দ্য ৰেচপেক্টিভ টি গাৰ্ডেন মেনেজমেণ্ট দাছ মেকিং ইট এন আনপেড হলিডে ৱৰ্কাৰছ অফ ভেৰিয়াছ টি গাৰ্ডেনছ ইন দ্য ডিষ্ট্ৰিক্ট গেডাৰ্ড টু প্ৰটেষ্ট এগেইনষ্ট দ্য ডিচিশ্যন এণ্ড ডিমাণ্ডেড ডেট দে বি পে'ড দেয়াৰ ডেইলি ৱেজেছ আজি বন্ধটো চৰকাৰক আমি ৱেলকাম জনাইছোঁ যে যিটো নেকি আজি আমাৰ কৰম পূজা একাদশী দিনাখন ছুটিটো দিছে ৱেলকাম জনাইছোঁ কিন্তু আমাৰ এইটো ৰাইজৰ এটা এই আমি পৰামৰ্শ লৈ আমি এটা হেৰি আছে যে আমি হাজৰা সহেহে ল'ম আমি ছুটি দিওঁ যদি আমাৰ চেণ্ট্ৰেল কমিটিৰ বডিবিলাক যিবিলাক বহিলে চৰকাৰৰ লগত আমি হাজৰা আমাক দিব কেলৈ নোৱাৰিলে আনপেড হলিডে' দিছে তো সেই বিনিময়ে আমি আজি অলপ দুখ প্ৰকাশ কৰিছোঁ কাৰণ আমাক আমি আমাৰেই পূজা আজি চৰকাৰী চাকৰিবিলাক আমি বেয়া পোৱা নাই চৰকাৰী চাকৰিবিলাক আজি স্কুল হওক কলেজ হওক বা যিবিলাক ইণ্ডাষ্ট্ৰীবিলাক চৰকাৰী এইবিলাক ছুটী লৈছে ছুটী পাইছে চৰকাৰী ছুটী সিহঁতি হাজিৰা সহ পাইছে আমি চবতকৈ দুখীয়া শ্ৰেণী মানুহ আমি বাগানৰ চাহ জনগোষ্ঠী আজি যদি আমি এক দিন আমি যদি হাজিৰা কাম কাম নকৰোঁ আমাৰ ল'ৰা ছোৱালী কেনেকুৱা পঢ়াম সেই সেয়ে ইমানটোৱে মই ক'লোঁ যে আমাক যদি হাজিৰা সহজ যদি দিয়ে তো আমি the situation escalated when the plantation workers decided not to work even if they did not receive their daily wages. a verbal altercation also broke out between members of the assam tea tribes students association and tea garden managers. members of the assam tea tribes students association alleged that tea garden workers were asked to work despite tuesday being declared a holiday. দ মেম্বছ অলছো একিউজ দ আসাম চাহ মজদুৰ সংঘ দ ইউনিয়ন অৰ্গেনাজিং লেবাৰছ ইন টি গাৰ্ডেঞ্চ অফ আছামাৰকিং এজ এ মাউথ পিছ অফ দ গৰমেণ্ট ৰেডৰ দেন টেকিং দ ইছুছ অফ দি গাৰ্ডেন আমি দেখিছোঁ যে স্বেচ্ছাসেৱিক সংঘটনে বিশেষকৈ অসম চাম মজুৰিঙত যিটো চৰকাৰে বৰঙণি লৈ পেলাই তেখেতসকলে চলি আছে তেখেতসকলক আপোনালোকে নিজেই দেখিছে তেখেতসকলে মেনেজাৰ পক্ষ হৈ পেলাই কাম কৰি আছে তেখেতসকলে সম্পূৰ্ণৰূপে মেনেজাৰক ছাপৰ্টত কাম কৰি আৰু বাগানটো খোলাৰ এটা পৰিকল্পনা কৰি আছে আজি ইমান কষ্ট দিনৰাত একাকাৰ কৰি পেলাই আমি শ্ৰমিকৰ হৈ পেলাই কাম কৰি আছোঁ তেনেস্থলত তেখেতসকলে এটা এজেণ্ট হিচাপে কাম কৰি আছে গতিকে তেখেতসকলে বৰঙণি লৈ শ্ৰমিকৰ উপকৃত হোৱাকৈ তেখেতসকলে কাম নকৰে এজ পাৰ ৰিপ্ৰেজেণ্টেটিভছ অফ দ্য টি গাৰ্ডেনছ এ নটিছ ৱাজ ইছুড অন টিউজডে বিং ডিক্লেয়াৰ্ড এ হলিডে হাও এভাৰ দে ডিচাইডেড টু কিপ দ্য গাৰ্ডেন অ'পেন অনলি আফটাৰ বিং ৰিকুৱেষ্টেড বাই দ্যা চাহ মাজুৰ চাংঘা আমি চৰকাৰৰ নটিছখনৰ মতে আমি ন'টিছখন ইছ্যু কৰিছিলোঁ বন্ধ হ'ব বুলি এ চি এম এছৰ গাৰ্ডেন নিউটি ৰিকুৱেষ্ট কৰিলে যে আমি বন্ধটো বেলেগ এদিনা কৰিব মানে সেইকাৰণে আজি তেওঁলোকে ৰিকুৱেষ্ট কৰিলে যে আজি কাম কৰিব তেওঁলোকৰ ৰিকুৱেষ্টৰ ওপৰতে আমি খোলা আছে শ্ৰমিকৰ শ্ৰমিকৰ সুবিধা শ্ৰমিকৰ ৰাইজৰ তাৰমানে ইউনিটৰ লগত ইউনিটৰ লগত আনপেইড হ'লিডে সেইটো মানে তেওঁলোকে কৈছে যে আমি আজি কাম কৰিব বেলেগ সেইদিনা যেতিয়া পূজাৰ দিনা যিদিনা হ'ব পাৰে সেইদিনা হয়তো বন্ধ ল'ব পিছত এডজাষ্ট কৰি ল'ব নকৰোঁ যিহেতু চৰকাৰে আমি যিটো নিৰ্দেশ দিছে ন তাত নৰ্টিছখনৰ মতে কাৰাম পূজা ইজ এ হাৰ্ভেচ ফেষ্টিভেল চেলিব্ৰেটেড ইন ইণ্ডিয়ান ষ্টেটছ অফ আছাম ঝাৰখণ্ড ছত্তিশগড় ওড়িশা এণ্ড ৱেষ্ট বেংগল People worship trees during this festival, as they are a source of livelihood, and they pray to Mother Nature to keep their farmlands green and ensure a rich harvest. It is believed that the worship of God, germination, increases the fertility of grain crops. Don't forget to like, share, and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.